হেল্ল' এভৰিওৱান, ৱেলকাম টু জ্ঞানশিলা। তো আজি হৈছে 20 জুন, আৰু আজি কি হয়, আমাৰ বিষ্ণু ৰাভা দিৱস হয়। 20 জুন তাৰিখে পালন কৰোঁ আমি বিষ্ণু ৰাভা দিৱস। আজিৰ দিনটোতে আমাৰ বিষ্ণু ৰাভাৰ মৃত্যু হৈছিলে। আজিৰ দিনটোতে তেখেতৰ আজি মৃত্যুবাৰ্ষিকী, আৰু এই দিনটোতে পালন কৰা হয় বিষ্ণু ৰাভা দিৱস। তো কোনে তেখেতক এই কলাগুৰু উপাধিটো প্ৰদান কৰিছিলে, তো এই ভিডিঅ'টিত আজি আমি আলোচনা কৰিম তেখেতৰ বিষয়ে, গোটেইখিনি তথ্য জানিবলগীয়া কথা, কোনে তেখেতক এই কলাগুৰু উপাধি প্ৰদান কৰিছিলে, কেতিয়া কৰিছিলে, সকলোখিনি এই ভিডিঅ'টিত আলোচনা কৰিম। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, আৰু আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। যদি আপুনি গ্ৰুপটোত জইন হ'ব বিচাৰে, লিংকটোত গৈ জইন হ'ব পাৰিব। আৰু যিসকলে টেলিগ্ৰাম ইউজ নকৰে তেওঁলোকৰ কাৰণে মই মোৰ FB প্ৰফাইল লিংক তলৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ। লিংকটোত গৈ আপোনালোকে মোক যিকোনো ধৰণৰ কুৱেশ্যন থাকিলে সুধিব পাৰিব। তো বিষ্ণু ৰাভা আছিল কোন? তেখেত আমাৰ অসমীয়া সাহিত্য সংস্কৃতিলৈ এক বিশেষ অৱদান আগবঢ়োৱা এগৰাকী ব্যক্তি আছিলে। তেখেতে আমাৰ অসমীয়া জাতিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাইছিলে। তো তেখেতৰ জন্ম হৈছিলে 31 জানুৱাৰী তাৰিখত, 31 জানুৱাৰী 1909 চনত, 1909 জন্ম তেখেতৰ, এইটো জন্ম তাৰিখ হয়, ঠিক আছে। আৰু তেখেতৰ জন্ম হৈছিলে বেংগল প্ৰেচিডেঞ্চি, তেতিয়াৰ মানে বৰ্তমানৰ বাংলাদেশৰ ঢাকা, বৰ্তমান বাংলাদেশ হয়, সেইখন আগতে কি আছিলে, বেংগল প্ৰেচিডেঞ্চি আছিলে। তো ঢাকাত তেখেতৰ জন্ম হয়। তেখেতৰ পিতৃৰ নাম আছিলে গোপাল চন্দ্ৰ মুছাহাৰী, তেখেতৰ দেউতাকৰ নাম আছিলে, তো গোপাল চন্দ্ৰ মুছাহাৰী। তেখেত জন্মসূত্ৰে বড়ো জনগোষ্ঠীৰ আছিল যদিও তেখেত এটা ৰাভা পৰিয়ালত ডাঙৰ দীঘল হৈছিল, যাৰ কাৰণে তেখেতে ৰাভা উপাধি গ্ৰহণ কৰে। যিখিনি শিক্ষা, তেখেতৰ শিক্ষা আছিলে, তেখেতে তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা 1926 চনত তেখেতে হাইস্কুল শিক্ষান্ত পৰীক্ষা পাছ কৰে তেখেতে। আৰু এই পৰীক্ষাত তেখেতে সকলোতকৈ বেছিকৈ নম্বৰ পায়, সকলো পৰীক্ষাৰ্থীৰ ভিতৰতে সৰ্বোচ্চ নম্বৰ লাভ কৰে, যাৰ কাৰণে তেখেতক প্ৰদান কৰা হয় কুইন এম্প্ৰেছ পদক তেখেতক দিয়া হয়। তাৰপিছত 1928 চনত তেখেতে ছেণ্ট পল কলেজৰ পৰা প্ৰথম বিভাগত ISC পাছ কৰে, মানে হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা তেখেতে পাছ কৰে। তাৰপিছত কলেজীয়া শিক্ষা গ্ৰহণৰ কাৰণে তেখেত কলিকতালৈ যায়, আৰু তাৰ ৰিপন কলেজত তেখেতে পদাৰ্থ বিজ্ঞান বিষয়ত তেখেতে স্নাতক শিক্ষা তেখেতে আৰম্ভ কৰে। আৰু তেখেত যেতিয়া ৰংপুৰ কলেজত পঢ়ি আছিলে, তেখেতে ৰংপুৰ কলেজত পঢ়ি থকা সময়ত যিখন আলোচনী আছিলে বাহি, মাধৱ চন্দ্ৰ বেজবৰুৱাৰ সম্পাদনা কৰা যিখন আলোচনী আছিলে বাহি, সেই আলোচনীখনৰ চিত্ৰলেখা বিভাগটো পৰিচালনা কৰিছিল কোনে? বিষ্ণুপ্ৰসাদ ৰাভাই, ঠিক আছে। আৰু এখন আলোচনী আছিলে আবাহন আলোচনী, এইখনত তেখেতে লিখা মেলাও কৰিছিলে। এটা ইম্পৰ্টেণ্ট ফেক্ট হৈছে, যিখন জয়মতী কথাছবি আছিলে 1935 চনত, যিখন আমাৰ প্ৰথমখন অসমীয়া কথাছবি মুক্তি পাইছিলে, কাৰ আছিলে? এইখন জ্যোতিপ্ৰসাদ আগৰৱালাৰ দেৱে বনোৱা এখন ছবি আছিলে জয়মতী। তো সেইখনত বিষ্ণুপ্ৰসাদ ৰাভাই কি কৰিছিলে, নৃত্য পৰিচালনা কৰিছিলে, সেই ছবিখনৰ নৃত্য পৰিচালনাৰ কাম কৰিছিলে বিষ্ণুপ্ৰসাদ ৰাভাই। তো জ্যোতিপ্ৰসাদৰ লগ লাগি তেখেতে 1935 চনৰ পৰা 1937 চনত জয়মতী আৰু শনিত কোঁৱৰী এই দুখন নাটকক বাণীবদ্ধ ৰূপ দিছিলে তেখেতে, বিষ্ণুপ্ৰসাদ ৰাভাই। তাৰপিছত সকলোতকৈ ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন, যিটো তেখেতৰ কলাগুৰু উপাধি, এইটো তেখেতে কেনেকৈ পালে? 1939 চনত কি হৈছিলে, কাশী হিন্দু বিশ্ববিদ্যালয় যিখন আছে বানাৰসৰ, তাত তেখেতক আমন্ত্ৰণ জনোৱা হৈছিলে, আৰু তাত তেখেতে নৃত্য প্ৰদৰ্শন কৰিছিলে যিটো আছিলে তাণ্ডৱ নৃত্য। এই তাণ্ডৱ নৃত্যটো প্ৰদৰ্শন কৰাৰ পিছত তেখেতক তাত আমাৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে তেখেতক এই উপাধিটো প্ৰদান কৰে, কলা গুৰু, মনত থাকিব। তো যদি সোধে যে বিষ্ণুপ্ৰসাদ ৰাভাক কলাগুৰু উপাধি কোনে দিছিলে, সৰ্বপল্লী ৰাধাকৃষ্ণনে দিছিলে, কেতিয়া? 1939, 1939 চনত। তো তেখেতৰ ব্যক্তিগত জীৱনৰ কথাও কিছু আমি আলোচনা কৰি লওঁ। তেখেতে 1937 চনত, 1937 চনত তেখেতে যোৰহাটৰ গায়িকা আছিল তেখেত প্ৰিয়বালা বৰুৱা, তেখেতক বিয়া কৰাইছিলে, তেখেতৰ লগত বিবাহপাশত আবদ্ধ হয়। কিন্তু বিয়াৰ কিছুদিনৰ পিছতেই
জ্বৰত আক্ৰান্ত হৈ প্ৰিয়বালা বৰুৱাৰ মৃত্যু হয়। তাৰপিছত 1951 চনত বিষ্ণুৰাভাই নলবাৰীৰ বেলশৰৰ নবীন চন্দ্ৰ মেধিৰ কন্যা কনকলতা মেধিক বিয়া কৰায়। 1951 চনত তেখেতে দ্বিতীয় বিবাহ কৰায় নলবাৰীৰ কনকলতা মেধিক। আৰু কনকলতা মেধিৰ দুগৰাকী পুত্ৰ পৃথিৱীৰাজ ৰাভা, পৃথিৱীৰাজ ৰাভা কোন হয়, এইবাৰ তেখেতে আমাৰ বিধানসভা ইলেকশ্যন খেলিছিলে তেজপুৰ সমষ্টিৰ পৰা, আই থিংক হয় তেজপুৰ সমষ্টিৰ পৰা তেখেতে এইবাৰ বিজেপিৰ পৰা এম এল এ ইলেকশ্যন তেখেতে খেলিছিলে পৃথিৱীৰাজ ৰাভা। আৰু আনগৰাকী হৈছে হেমৰাজ ৰাভা। 1962 চনত আকৌ কনকলতা মেধিৰো মৃত্যু হয়, ঠিক আছে, তেখেতৰ দ্বিতীয় পত্নী কনকলতা মেধিৰ মৃত্যু হয়। তাৰপিছত বিষ্ণুৰাভাই তৃতীয় বিবাহ কৰায় কাক, কোকৰাঝাৰ জিলাৰ গোসাঁইগাঁও অঞ্চলৰ মোহিনীবালা বসুমতাৰী, তেখেতক বিয়া কৰায়। বিষ্ণুৰাভাৰ তৃতীয় পত্নী হৈছে মোহিনীবালা বসুমতাৰী। এইখিনি আছিলে তেখেতৰ ব্যক্তিগত জীৱন। ৰাজনৈতিক জীৱন হিচাপত তেখেতৰ আছিলে 1955 চনত তেখেতে ভাৰতীয় কমিউনিষ্ট পাৰ্টি CPI যোগ দিয়ে তেখেতে, আৰু এই দলৰ প্ৰাৰ্থীস্বৰূপে তেখেতে 1957 চনত বৰপেটা সমষ্টিৰ পৰা বিধানসভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰে। 1957 চনত তেখেতে বৰপেটা সমষ্টিৰ পৰা বিধানসভাৰ নিৰ্বাচন খেলিছিলে, কিন্তু সেই নিৰ্বাচনত তেখেতৰ পৰাজয় হয়। তাৰপিছত 1962 চনত যিখন আমাৰ ভাৰত চীনৰ যেতিয়া যুদ্ধ হৈছিলে, তেতিয়া 1962 চনৰ সময়ত তেখেতক চীনাপন্থী বুলি ৰাভাক বন্দী কৰা হৈছিলে, 9 মাহৰ বাবে তেখেতে জেলত আছিল। দেন এগেইন 1967 চনত তেখেতে আকৌ ইলেকশ্যন খেলিছিলে। 1967 চনত তেখেতে তেজপুৰৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে তেখেতে বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু তেখেতৰ তাত জয়লাভ হৈছিলে, তেখেতে জিকিছিলে 1967 চনত। তেখেতৰ যিখিনি সাহিত্য চৰ্চা, সাহিত্য পঞ্জী আছে, তাৰ ভিতৰত ইম্পৰ্টেণ্ট যিখিনি আছে মই এইখিনি দি দিছোঁ ইয়াতে। তো তেখেতে লিখা তিনিখন উপন্যাস হৈছে সোণপাহী, এইখন এখন সোণপাহী, মিচিং কনেং আৰু জীৱন লালসা। এই তিনিখন ইম্পৰ্টেণ্ট হয় তেখেতে লিখা উপন্যাস হয়, সোণপাহী, মিচিং কনেং, জীৱন লালসা। আৰু এখন নাটক লিখিছিলে তেখেতে, সেইখন আছিলে গেঙনি ৰেঙনি। এইখন নাটক বিষ্ণুৰাভাই লিখা হয়, গেঙনি ৰেঙনি আৰু উপন্যাস তিনিখন, সোণপাহী, মিচিং কনেং, জীৱন লালসা, এই তিনিখন তেখেতে লিখিছিলে। আৰু তেখেতৰ অভিনীত পলছবি, তেখেতে অভিনয় জগতৰ লগতো জড়িত আছিলে, অভিনয় কৰিছিলে। আৰু এই তিনিখন ছবি আছিলে এৰাবাটৰ সুৰ, যিখন ভূপেন হাজৰিকাৰ পৰিচালনা কৰা ছবি হয় এৰাবাটৰ সুৰ, প্ৰতিধ্বনি আৰু চিৰাজ। এই তিনিওখন ছবিত আমাৰ বিষ্ণুৰাভাই অভিনয় কৰিছিলে। তো তেখেতৰ প্ৰতি সন্মান জনাই আমাৰ 20 জুন তাৰিখটো আমি পালন কৰোঁ বিষ্ণুৰাভা দিৱস। এইটো আমি ইতিমধ্যে কৈ আহিলোঁ আৰু সকলোৱে জানে। আৰু তেখেতৰ জন্ম শতবাৰ্ষিকী উপলক্ষে তেখেতৰ যেতিয়া জন্মৰ 100 বছৰ হৈছিলে 2009 চনত, 31/1/2009 চনত এইটো তাৰিখত ভাৰত চৰকাৰে এটা বিশেষ ডাক টিকট উন্মোচন কৰিছিলে, ঠিক আছে, এইটো ইম্পৰ্টেণ্ট জানিবলগীয়া কথা হয়। আৰু বিষ্ণুৰাভাৰ স্মৃতি উদ্যান যিখন আছে, এইখন ক'ত আছে, তেজপুৰত আছে, ঠিক আছে, যদি সোধে বিষ্ণুৰাভা স্মৃতি উদ্যানখন ক'ত আছে, এইখন তেজপুৰত আছে, ব্ৰহ্মপুত্ৰ নদীৰ পাৰত ভৈৰৱী মন্দিৰৰ কাষত এইখন অৱস্থিত হয় বিষ্ণুৰাভা স্মৃতি উদ্যান। আৰু তেখেতৰ মৃত্যু হয় কিমান তাৰিখে, এইটো ইতিমধ্যে কৈ আহিলোঁ। আৰু তেখেতৰ মৃত্যু তাৰিখটো আমি বহুবাৰ ক'লোঁ, এতিয়ালৈকে 20 জুন তাৰিখে তেখেতৰ মৃত্যু বাৰ্ষিকীৰ দিনা পালন কৰোঁ ৰাভা দিৱস। তো চনটো কিমান আছিলে তেখেতৰ মৃত্যুৰ, 1969 চনত। 1969 চনত তেখেতৰ মৃত্যু হৈছিলে তেজপুৰতে, তেখেতৰ মৃত্যু হৈছিলে, পৰলোক প্ৰাপ্তি ঘটিছিলে তেজপুৰত, ঠিক আছে। তো এইখিনি আছিলে বিষ্ণুৰাভাৰ বিষয়ে জানিবলগীয়া কথা। তো তেখেতৰ বিষয়ে আমাৰ প্ৰতিজন অসমীয়াই জনাটো মই উচিত বুলি ভাবোঁ। আৰু তেখেতৰ যিখিনি সংগীত আছিলে, তেখেতে ৰচনা কৰা সংগীতখিনি কি বুলি কোৱা হৈছিলে, ৰাভা সংগীত বুলি কোৱা হয়। আৰু এটা ইম্পৰ্টেণ্ট ইনফৰমেশ্যন, বিষ্ণুৰাভাৰ জীৱনৰ আধাৰত এখন জীৱনীমূলক উপন্যাস মেদিনী চৌধুৰীয়ে লিখিছিলে, মেদিনী চৌধুৰী, ঠিক আছে, তেখেতে এইখন উপন্যাস লিখি উলিয়াইছিলে বিষ্ণুৰাভাৰ জীৱনৰ ওপৰত ভিত্তি কৰি এইখন উপন্যাস লিখিছিলে, যিখনৰ নাম হৈছে কি, ফেৰেংগা ডাউ। এই উপন্যাসখন 1982 চনত প্ৰকাশ হৈছিলে, মেদিনী চৌধুৰীয়ে লিখিছিলে, যিখন বিষ্ণুৰাভাৰ জীৱনৰ ওপৰত আধাৰিত এখন উপন্যাস হয়। বহুত বেছি ইম্পৰ্টেণ্ট ইনফৰমেশ্যন এইটো হয়, ঠিক আছে। So that's all for today. If you like the video, please like, share and subscribe our channel and press the bell icon for further updates of our video. Till then, be safe, be healthy. Jai Hind.